প্ৰতিনিধি সকল ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্য সকল তেখেতসকলে দ্বিতীয়বাৰৰ বাবে মোৰ ওপৰত বিশ্বাস ৰাখি সাধাৰণ সম্পাদকৰ দৰে গধুৰ দায়িত্ব অৰ্পণ কৰিছে মই নিষ্ঠা সততাৰে সংবিধানৰ গণ্ডীৰ বাহিৰত ভিতৰত থাকি ছাত্ৰ সন্থাৰ প্ৰতিগৰাকী কৰ্মকৰ্তাৰ মন জয় কৰি জাতীয় জীৱনৰ প্ৰতিটো সমস্যাৰ সৈতে সমুখৰ পৰা যুঁজ দি মই আগবাঢ়ি যাবলৈ চেষ্টা কৰিম মই সমগ্ৰ অসমবাসীৰ ৰাইজৰ পৰা আশীৰ্বাদ দিহা পৰামৰ্শ কামনা কৰিছোঁ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলৰ মই শুভেচ্ছা আৰু সহযোগিতা সদায় কামনা কৰিছোঁ দ্বিতীয়বাৰৰ বাবে দায়িত্বভাৰ ল'বলৈ আগবাঢ়িছে কি ক'ব এই মুহূৰ্তত নিশ্চিতভাৱে মই প্ৰথমতে ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলৰ ওচৰত মই তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলে বিশ্বাস ৰাখি ৰাজ্যিক কাৰ্যনিৰ্বাহকে বিশ্বাস ৰাখি মোক দ্বিতীয়বাৰৰ বাবে এই গধুৰ দায়িত্ব অৰ্পণ কৰিছে নিশ্চিতভাৱে এই দায়িত্ব মোৰ কাৰণে গধুৰ হ'ব অনাগত দিনত প্ৰতিটো তেখেতসকলে বিশ্বাস আৰু আস্থাত ৰাখি যি দায়িত্ব অৰ্পণ কৰিছে সেই বিশ্বাস আৰু আস্থা সম্পূৰ্ণৰূপে পূৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিম জনসাধাৰণে যিদৰে বিচাৰে জাতীয় জীৱনৰ যিবিলাক সমস্যা আছে আমি প্ৰতিনিধি সভাত যিবিলাক কথা বতৰা আলোচনা কৰিছোঁ প্ৰথমখন ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাৰ পৰাই বা তাৰ পাছৰ পৰাই আমি সভাপতি সম্পাদক ৰাজ্যিক কাৰ্যনিৰ্বাহক আৰু সমগ্ৰ জিলা ছাত্ৰ সন্থাই পূৰ্ণ উদ্যমেৰে আমি সকলোবিলাক কাম কাজ আগুৱাই লৈ যাবলৈ চেষ্টা কৰিম।